নমস্কাৰ আনে খবৰ হৈতে ষ্টুডিঅত মই কবৰী ৰাজপথৰ যুৱতীক অশ্লীল ইংগিত দিয়াৰ শাস্তি আৰু অশ্লীল ইংগিত দিয়া যুৱকক ৰাজপথত কাণত ধৰি উঠা বহা কৰালে এগৰাকী মহিলা আৰক্ষীয়ে ৰাজপথৰ ৰমিয়ক কাণত ধৰাই ৰাজপথত ঘূৰালে মহিলা আৰক্ষীগৰাকীয়ে আৰু এই ঘটনা হৈছে মধ্যপ্ৰদেশৰ দেৱাসত মহিলা কনিষ্টবল আৰু কৰ্তব্যৰত আৰক্ষীৰ দলে কাণত ধৰাই এইদৰে উঠা বহা কৰালে মহিলা যুৱতীক ইটিগিং কৰা কৰিবলৈ অহা যুৱকৰ দলটোক আৰু কটোৱালী আৰক্ষী চকীৰ মহিলা কনিষ্টবল মনীষা মীনাই শাস্তি দি ৰাজপথত ঘূৰাই যুৱকৰ দলটোক উল্লেখ যে কেইবাদিনো ধৰি যুৱকৰ দলটোৱে মহিলা যুৱতীক উদ্দেশ্যি অশ্লীল ইংগিত প্ৰদান কৰি আহিছিল যাৰ বাবে ৰাজপথলৈ ওলাই আহিবলৈ সমস্যাৰ সন্মুখীন হৈছিল মহিলা যুৱতীসকল আৰু তাৰ পিছতে মহিলা আৰক্ষীয়ে এইদৰে ৰাজপথত কাণত ধৰি উঠা বহা কৰালে অশ্লীল ইংগিত দিয়া যুৱকক আৰু এই ঘটনা মধ্যপ্ৰদেশৰ দেৱাসৰ ঘটনা মধ্যপ্ৰদেশৰ দেৱাসত মহিলা কনিষ্টবল আৰু কৰ্তব্যৰত আৰক্ষীৰ দলে এনেদৰে কাণত ধৰাই উঠা বহা কৰালে মহিলা যুৱতীক অশ্লীল ইংগিত দিয়া যুৱকৰ দলটোক আৰু কটোৱালী আৰক্ষী চকীৰ মহিলা কনিষ্টবল মনীষা মীনাই শাস্তি দি এইদৰে ৰাজপথত ঘূৰাই যুৱকৰ দলটোক কিয়নো কেইবাদিনো ধৰি যুৱকৰ দলটোৱে মহিলা যুৱতীক উদ্দেশ্যি অশ্লীল ইংগিত প্ৰদান কৰি আহিছিল যাৰ বাবে ৰাজপথলৈ ওলাই আহিবলৈ সমস্যাৰ সন্মুখীন হৈছিল মহিলা যুৱতীসকল আৰু তাৰ পিছতে ৰাজপথৰ ৰমিয়ক কাণত ধৰাই ৰাজপথত ঘূৰালে মহিলা আৰক্ষীয়ে আৰু এই দৃশ্য মধ্যপ্ৰদেশৰ দেৱাসৰ এই দৃশ্য এইদৰে অশ্লীল ইংগিত দিয়া যুৱকৰ দলক এইদৰে কাণত ধৰি উঠা বহা কৰাই গোটেই ৰাস্তা ঘূৰালে মহিলা আৰক্ষীয়ে কিয়নো তেওঁলোকৰ বাবে বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আহিছিল মহিলা যুৱতীসকল তেওঁলোকৰ অশ্লীল ইংগিতৰ বাবে বাহিৰলৈ ওলাই আহিবলৈ সমস্যাৰ সন্মুখীন হৈছিল মহিলা যুৱতীসকল আৰু তাৰ পিছতে মহিলা আৰক্ষীৰ এই বিশেষ পদক্ষেপ এইদৰে ৰাস্তাত কাণত ধৰি উঠা বহা কৰালে অশ্লীল ইংগিত দিয়া যুৱকৰ দলটোক আৰু এইদৰে ৰাজপথত উত্তম মাধ্যম সুধাইছে আৰক্ষীৰ দলটোৱে আৰু এইদৰে ৰাজপথৰ ৰমিয়ক কাণত ধৰাই ৰাজপথত ঘূৰালে মহিলা আৰক্ষীয়ে আৰু যুৱকৰ দলটোৰ অশ্লীল ইংগিতৰ বাবে সকলো যুৱক যুৱতীকে অশ্লীল ইংগিত প্ৰদান কৰে যাৰ বাবে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছিল মহিলা যুৱতীসকল আৰু বাহিৰলৈ ওলাই আহিবলৈ সমস্যাৰ সন্মুখীন হৈছিল আৰু তাৰ পিছতে মধ্যপ্ৰদেশৰ দেৱাসৰ মহিলা কনিষ্টবলৰ এই বিশেষ পদক্ষেপ এইদৰে কাণত ধৰাই উঠা বহা কৰিলে ৰাজপথতে আৰু কটোৱালী আৰক্ষী চকীৰ মহিলা কনিষ্টবল মনীষা মীনাই শাস্তি দি ৰাজপথত এইদৰে ঘূৰাই যুৱকৰ দলটোক আৰু এইদৰে ৰাজপথৰ মাজতে কাণত ধৰি উঠা বহা কৰাই অশ্লীল ইংগিত দিয়া যুৱকৰ দলটোক घूमने के लिए तो इस तरीके के लड़के झुंड बना बना के अश्लील कमेंट्स करते हैं वहाँ पे ताकि वहाँ से लड़कियाँ निकलना मुश्किल हो जाता है। कई कई बार हमारे साथ में भी ऐसा हुआ है कि हम लोग वहाँ से निकलते हैं तो ये लोग गंदी गंदी कमेंट करते हैं, हम अकेले रहते हैं यहाँ पे, उस टाइम पे कुछ जवाब नहीं दे पाते। इसी तरीके से इसलिए गुंडों का जुलूस निकाला गया ताकि हमारी बहनों को आगे से हिम्मत मिले कि ये डरना नहीं है हमको।